আপুনি সেই মধ্য অসমৰ আটাইতকৈ দুৰ্ধৰ্ষ আলফা নেতা আছে। গোটেই কমাণ্ডটো আপোনাৰ হাতত আছিল। কোনোবাই কয় যে আপুনি দুখন হাতে দুটা মানে AK-47 বা AK-56 চলাব পাৰিছে। দুটা বাঘৰ মাজত এনেকুৱা মাংস আছে, সেইটো যদি উঠাবলগীয়া হৈছে তিনি চাৰিটা যদি গৈছে এই মাংসটোকো উঠাব পাৰে, কিন্তু মই ধৰি লওক এনেকুৱা এটা মানুহ আছিলে মাংসটো উঠাব পাৰোঁ। চালফা হৈ আপুনি বহু টকা ঘটিলে বুলি মানুহে কয়, এই বিজেপিলৈ যোৱাৰ আঁৰত কিবা 16 কোটিৰ কথা এটা ওলাই থাকে, সেইটো কি বস্তু? মই আচলতে মৰি যাবলগীয়া আছিলোঁ, কিন্তু মানে ক্ৰছ ফ্ৰাইঙটো মই জীয়াই আছোঁ। অংকুৰ বোলা মানুহ এজন আছিল মোৰ জীৱনত, মোৰ ফ্ৰেণ্ড, মোৰ ফ্ৰেণ্ড ব্যৱসায়িক প্ৰতিষ্ঠানবোৰ আপোনাৰ নামবোৰ অংকুৰে, মোৰ অংকুৰ নামত কৰিছোঁ। আপুনি কেনেকৈ গম পালে এইটো কথা? মই তামোল নেখাওঁ, চিগাৰেট নেখাওঁ, চেদা নেখাওঁ, মদ নেখাওঁ, ভাং নেখাওঁ, চাহ নেখাওঁ, মই একো নেখাওঁ। এনেকুৱা মানুহৰ পৰাই জুলিয়াছ চিজাৰে কৈছিলে আঁতৰি থাকিবি। শনিবাৰে নিশা 7:50